নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ যুৱসমাজ ইউটিউব চেনেললৈ। যদি এতিয়ালৈকে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক। আপোনালোকৰ মাজলৈ আজি আগবঢ়াই দিছোঁ সদৌ অসম ভিত্তিত ভাওনাৰ প্ৰতিযোগিতা হোৱা কিছুমান দৃশ্য। যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰি জনাব কেনে পালে, আৰু বন্ধু বান্ধৱলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ। কে
আগে তুমি অনেক সন্তুষ্ট করি তার পিছত তুমি পিতৃ বৈনীকে হরিনাম জপ করি তুমি হরিকে আরাধনা করিব করে সরম দরকার